আৰু দা মৰ্নিং শ্ব'ত এইখিনি মুহূৰ্তত জনাও আন এক ডাঙৰ খবৰ, এটা বিগ ডেভেলপমেণ্ট। দিছপুৰ কলেজৰ যি 76 লাখকৈ টকা ট্ৰান্সফাৰ কৰা হৈছিল আৰু সেই ঘটনাৰ এই মুহূৰ্তৰ এটা বিশেষ খবৰ আমি জনাইছোঁ যে বেংক অৱ বৰোদাই দিছপুৰ কলেজক উভতাই দিব সমুদায় ধন। বেংকৰ শাখা প্ৰবন্ধকসহ দুগৰাকী কৰ্মচাৰী কালি দিনটোত আটক কৰিছিল দিছপুৰ আৰক্ষীয়ে। শুকুৰবাৰে সোধা পোছাৰ বাবে আটক কৰা হৈছিল দুই বিষয়াক। নিজৰ কৰ্মচাৰীৰ ভুলৰ কথা স্বীকাৰ কৰিলে অৱশেষত বেংকৰ প্ৰবন্ধকে, কিন্তু এতিয়াও জালত পৰা নাই ধন সৰকোৱা মূল মাষ্টাৰ মাইণ্ড। এইখিনি মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি জনাইছোঁ, বেংক অৱ বৰোদাই দিছপুৰ কলেজক উভতাই দিব ধন। বেংকৰ শাখা প্ৰবন্ধকসহ দুগৰাকী কৰ্মচাৰীক আটক কৰা হৈছিল শুকুৰবাৰে সোধা পোছাৰ বাবে আটক কৰা হৈছিল। নিজৰ কৰ্মচাৰীৰ ভুলৰ কথা স্বীকাৰ কৰিছে বেংক প্ৰবন্ধকজনে, কিন্তু এতিয়াও জালত পৰা নাই ধন সৰকোৱা মূল মাষ্টাৰ মাইণ্ড। এটা ভুৱা ইমেইল আৰু তাৰ পিছতেই ট্ৰান্সফাৰ কৰা হৈছিল 76 লাখকৈ টকা। গতিকে কোন আছিল ইয়াত জড়িত, মাষ্টাৰ মাইণ্ড এতিয়াও পোহৰলৈ অহা নাই আৰু এই ঘটনাৰ এতিয়াও ৰহস্যৰ আৱৰ্তন। যদিও এই মুহূৰ্তৰ ডাঙৰ খবৰ, বেংক অৱ বৰোদাই দিছপুৰ কলেজক উভতাই দিব হৰলুকি হোৱা 76 লাখ টকা। দিছপুৰ কলেজ চৌহদত এই মুহূৰ্তত উপস্থিত আছে আমাৰ সতীৰ্থ সাংবাদিক ভাস্কৰ জ্যোতি হাজৰিকা। ভাস্কৰ, পোনপটীয়াকৈ আপোনাৰ সৈতে সংযুক্ত হৈছো, ডাঙৰ খবৰ এই মুহূৰ্তত, বেংক অৱ বৰোদাই নিজৰ ভুল স্বীকাৰ কৰি লৈছে এই মুহূৰ্তত। হয় জয়ন্ত, নিশ্চয়কৈ আচলতে বিগ ডেভেলপমেণ্ট বুলি ক'ব লাগিব, কাৰণ যিহেতু ইতিমধ্যে বেংক অৱ বৰোদাই তেওঁলোকৰ ভুল স্বীকাৰ কৰিছে আৰু বেংক অৱ বৰোদাই যি আচলতে দিছপুৰ মহাবিদ্যালয়ৰ পৰা হৰলুকি হোৱা 76 লাখ টকা ঘূৰাই দিয়াৰ আচলতে আশ্বাস প্ৰদান কৰিছে। কাৰণ যোৱাকালি আমি দিনটোত আমি দেখিবলৈ পাইছিলোঁ দিছপুৰ মহাবিদ্যালয়ৰ যি ধৰণৰ অধ্যক্ষৰ যি অভিযোগৰ ভিত্তিত যোৱাকালি বেংক অৱ বৰোদাত উপস্থিত হৈছিলগৈ দিছপুৰ আৰক্ষীৰ দল, আৰু তাৰ পাছতেই দিছপুৰ আৰক্ষীৰ ভাৰপ্ৰাপ্ত বিষয়াগৰাকীয়ে দীৰ্ঘ সময় জেৰাৰ অন্তত অৱশেষত বেংক অৱ বৰোদাৰ শাখা প্ৰবন্ধকসহ দুগৰাকী মহিলা কৰ্মচাৰীক আটক কৰি লৈ গৈছিলে। আৰু তাৰ পাছতেই তেওঁলোকে তেওঁলোকৰ ভুল স্বীকাৰ কৰিছিলে যে তেওঁলোকৰ ভুলৰ বাবে এই ঘটনা সংঘটিত হ'ল, কিন্তু চাইবাৰ অপৰাধে যে সেই ধন লুটিছিল সেয়াও নিশ্চয়কৈ বা সেয়া আচলতে এই মুহূৰ্তত স্পষ্ট হোৱা নাই। কিন্তু এটা কথা আৰক্ষীয়ে ক'ব খুজিছে, ধন আচলতে লুটি নিয়া হৈছিলে সেয়া সঁচা, কিন্তু বেংকৰ ভুলৰ বাবে আচলতে সেই কাৰ্য যে হৈছিল সেয়া নিশ্চয়কৈ প্ৰমাণ হ'ল আৰু সেইবাবে বেংক কৰ্তৃপক্ষই তেওঁলোকৰ ধন আচলতে যি কলেজৰ ধন যি সেই কলেজৰ ধন ঘূৰাই দিয়াৰ আশ্বাস দিছে। এই মুহূৰ্তত মহাবিদ্যালয়খনৰ অধ্যক্ষ আছে ছাৰ, যিহেতু তেওঁ কাষলৈ যাম, যিহেতু তেওঁ আচলতে অভিযোগ দাখিল কৰিছিলে, তেওঁ অভিযোগৰ আঙুলি পোনচাতেই প্ৰথমে তেওঁ বেংক কৰ্তৃপক্ষলৈ দাঙি ধৰিছিলে। গতিকে মই পোনে পোনে তেওঁৰ কাষলৈ যাম, তেওঁৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম। ছাৰ, যিহেতু আপুনি যি ধৰণে কৈছিলে যে আপোনালোকক কথা কৈছে যিখিনি ধন হৰলুকি হৈছিল সেই ধনখিনি ৰিটাৰ্ণ লাগে, অৱশেষত বেংক কৰ্তৃপক্ষই ভুল স্বীকাৰ কৰিছে। হয়, ঘটনা সম্পৰ্কত দিছপুৰ আৰক্ষীয়ে বেংকৰ 3জনকৈ কৰ্মচাৰীক জিম্মাত লৈছিলে আৰু তেওঁলোকৰ সেই জিম্মাত লোৱা সময়ছোৱাত তেওঁলোকক কৰা ইণ্টাৰোগেশ্যনৰ সময়ত তেওঁলোকে এই কথাটো পাকে পকাৰণতে তেওঁলোকৰ দায়িত্বহীনতাৰ কথা তেওঁলোকে স্বীকাৰ কৰিলে। স্বীকাৰ কৰাৰ পিছত আমাক দিছপুৰ আৰক্ষীৰ লগত আৰু বেংক উৰ্ধতম কৰ্তৃপক্ষৰ লগত আমাৰ যোগাযোগ হ'ল আৰু আমি ক'লোঁ যে আমাৰ যিখিনি ধন 76,34,900 যিটো হৰলুকি হৈছে গোটেই ধন আমাৰ বেংক একাউণ্টত ঘূৰাই লাগে, তাৰ লিখিত প্ৰতিশ্ৰুতি দিলেহে আমি আচলতে আমাৰ যিখিনি ব্যৱস্থা আমি কৰিছোঁ এই ব্যৱস্থাখিনিৰ কথা আমি পুনৰবাৰ বিচাৰ কৰি চাব পাৰিম। সেই অনুসৰি সন্ধিয়াৰ সময়ত বেংক অৱ বৰোদা মাণ্ডলিক কাৰ্যালয়ৰ পৰা আমালৈ এখন পত্ৰ প্ৰেৰণ কৰা হয়। এই পত্ৰখনত লিখিতভাৱে তেওঁলোকে তেওঁলোকৰ ভুলৰ কথা তেওঁলোকে জনাইছে আৰু তেওঁলোকে ক্ষমা বিচাৰিছে আৰু লগতে আমাৰ যিটো এমাউণ্ট আমাৰ ওলাই গৈছিলে বেংকৰ পৰা আমাৰ হৰলুকি কৰা হৈছে গোটেই এমাউণ্টটো অতি শীঘ্ৰে ঘূৰাই দিম বুলি লিখিত প্ৰতিশ্ৰুতি দিছে। কিমান দিনৰ ভিতৰত কিবা টাইম তেওঁলোকৰ অকণমান বেংকৰ প্ৰচিডিঅ'ৰ থাকে, এই প্ৰচিডিঅ'ৰখিনি এজ চুন এজ পচিবল এট দ্য আৰ্লিয়েষ্ট টাইম তেওঁলোকে ঘূৰাই দিম বুলি কৈছে। মই আকৌ এখন পত্ৰ তেওঁলোকলৈ আজি প্ৰেৰণ কৰিছোঁ, মই ডেডলাইনটো বিচাৰিছোঁ, টাইমটো বিচাৰিছে। বেংকৰ ভুল আছে ঠিক আছে, কিন্তু এই পইচাটো কিন্তু কোনো আচলতে হেকাৰে নহয়, সেইটো এটা বেলেগ এপিচোড, সেইটো কথা আমি যাবলৈ নাযাওঁ, কিন্তু প্ৰাইমেৰিলি আমি কাক ৰেচপনচিবল কৰিম, আমাৰ পইচাৰ কাষ্টডিয়ান কোন আছিলে, কাষ্টডিয়ান আছিলে বেংক অৱ বৰোদা, তেওঁলোকৰ হাতত আমি পইচা ৰাখিছিলোঁ আৰু পইচাটো সুৰক্ষিত কৰি ৰখাৰ দায়িত্ব তেওঁলোকৰ আছিলে। গতিকে তেওঁলোকে যদি চাইবাৰ ক্ৰাইমক তেওঁলোকে চিনাক্তকৰণ কৰিব নোৱাৰে, তেওঁলোকে সেইদৰে হৰলুকি কৰা কাৰ্যটোক ধৰা পেলাব নোৱাৰে, এজন সাধাৰণ গ্ৰাহকে কেনেকৈ পাৰিব। গতিকে এই গোটেই প্ৰক্ৰিয়াটোৰ লগত তেওঁলোকৰ দায়িত্বহীনতাটো আছেই আৰু ক'ৰবাত ক'ৰবাত ইনভেষ্টিগেশ্যনৰ সময়ত হয়তো তেওঁলোকৰ ইনভলভমেণ্টটো তেওঁলোকে প্ৰকাশ পাব। মই ভাবোঁ যে ইনভেষ্টিগেশ্যন বৰ সুন্দৰকৈ হৈ আছে, আমাৰ আৰক্ষী আয়ুক্ত সহ যুটীয়া আৰক্ষী আয়ুক্ত পাৰ্থহাৰ্তী মহন্ত, আমাৰ বিবেকানন্দ দাস DCP আৰু ৰাজীৱ শইকীয়া OC তেখেতলোকৰ নেতৃত্বত বৰ সুন্দৰভাৱে হৈ আছে। মই আশা ৰাখিছোঁ যে আমাৰ এই যিটো ঘটনাৰ
আলম লয়ে বহুত ডাঙৰ ডাঙৰ কথা পোহৰ লৈ আহিব। আপুনি এটা ডাঙৰ কথা কলে, যেতিয়া আমি দেখিবলৈ পাইছো সচৰাচৰ যে বেংক কৰ্তৃপক্ষই হওক বা আৰক্ষী অৱেৰনেছ কৰে যে মানুহক যেতিয়া ফ্ৰড জিবলা থাকে তেওঁলোকৰ পৰা বাচি হ'ব, কিন্তু দুৰ্ভাগ্য বিষয় আসলে বেংকে নিজে আসলে এই ধৰণৰ ফ্ৰডৰ হেতু আমাৰ প্ৰাইমাৰী একাউণ্ট আছিল, তাত ডেইলি দুখন তিনিখন কৈ হৰু হৰু চেক গৈ থাকে। মোৰ চেক যেতিয়া 2000 টকা চেক যায়, 1500 টকা চেক যায়, বেংক কৰ্তৃপক্ষই মোৰ লগত যোগাযোগ কৰি সোধে, ছাৰ চেকখন আপুনি দিছে নেকি? এই 76 লাখ টকাকৈ যেতিয়া এটা চেক প্ৰেজেণ্ট কৰা হ'ল কাউণ্টাৰত RTGSৰ কাৰণে, RTGSৰ কি মূল্য? 76 লাখ টকা যদি RTGS কৰিলোহেঁতেন, তেতিয়া মই বেংক কাউণ্টাৰত গৈ নিজে ছাইন কৰিলোহেঁতেন। সেইটো মোৰ দায়িত্ব আছে, মই নিজে বেংক কাউণ্টাৰ বেংক কৰ্তৃপক্ষক মই মাতিব লাগিছিলে যে অভাৰ দা কাউণ্টাৰ আপুনি ছাইন কৰি দিয়ক, নহ'লে আমি পাছ নকৰোঁ। সেইটো তেওঁলোকে মোৰ কথা চিন্তা কৰিব লাগে, বেংকৰ প্ৰিন্সিপালে কিয় ইমান টকাৰ চেক ইছ্যু কৰিলে, কাৰণ এটা একাউণ্টত কিমান পইচা থাকিব পাৰে? এই একাউণ্টটো সমুদায় পইচাই যদি কোনোবাই এখন চেকত লিখি দিয়ে, তেতিয়া অট'মেটিকেলি এটা সন্দেহৰ আঙুলি থিয় হ'ব লাগে। তেওঁলোকে সেইবোৰ কথা চিন্তা নকৰিলে, এটা ফেক ইমেইলৰ ভিত্তিত, এটা ফেক ইমেইল মোবাইল নাম্বাৰ কথোপকথনৰ ভিত্তিত তেওঁলোকে গোটেই পইচাটো বেংক অফ বৰোদাই সেই ইউনিয়ন বেংকটোক এৰি দিলে। গতিকে ইউনিয়ন বেংকটোকে মই কৃতজ্ঞতা জনাব লাগিব, তেওঁলোকে 21 তাৰিখৰ বা 2 তাৰিখলৈকে সেই পইচাটো হোল্ড কৰি ৰাখি এওঁলোকৰ লগত কৰেছপণ্ডেঞ্চ কৰি আছিলে। ডিউৰিং দেট পিৰিয়ড অলছো বেংক কৰ্তৃপক্ষই আমাৰ লগত একটা কথা নাপাতিলে যে আপোনালোকে 76 লাখৰ কিবা চেক ইছ্যু কৰিছে নেকি। এইটো মাত্ৰ আমাৰ 1 মিনিটৰ ৰাস্তা, বেংক অফ বৰোদা আৰু দিছপুৰ কলেজৰ মাজৰ দূৰত্ব হ'ল 1 মিনিটৰ। 1 মিনিটৰ দূৰত্বৰ গোটেই চেকখন ফিজিকেলি লৈ আহি পেলাই আমাৰ আগত, আমাৰ একাউণ্টেণ্ট আছে, আমি আছোঁ, সকলোৰে আগত প্ৰেজেণ্ট কৰি পেলাই তাৰ সত্যতা নিৰূপণ কৰিব লাগিছিলে, যিটো তেওঁলোকে নকৰি আটাইতকৈ মাৰাত্মক ভুল কৰিছে আৰু তাৰ সেই ভুলৰ তেওঁলোকে ফলাফল ভোগ কৰিব লাগিব। অৰ্থাৎ ভাস্কৰ চেকখন ভুৱা আছিল আৰু যি বেংক কৰ্তৃপক্ষৰ বিৰুদ্ধে অভিযোগ আছিল যে আৰু মূল কালপ্ৰিত কিন্তু বেংকতে আছে, কিন্তু এতিয়াও মূল কালপ্ৰিত ওলোৱা নাই, কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব অধ্যক্ষ? চাওক, আচলতে তেওঁলোকে যিহেতু বিচাৰিছিল, অধ্যক্ষকে বিচাৰিছিলে যে তেওঁলোকৰ যি হেৰুৱা ধন আচলতে ঘূৰাই পাব লাগে, কাৰণ ইটো চেপ্টাৰ আচলতে বেলেগ, তেওঁ ইতিমধ্যে কৈছে। কাৰণ যিহেতু এই মুহূৰ্তলৈ ক'ব নোৱাৰি যে বেংকত আচলতে সেই কাল্পিত আছে নাই, কাৰণ বেংকে তেওঁলোকৰ ভুল স্বীকাৰ কৰিছে, কাৰণ তেওঁলোকৰ ভুলৰ বাবে আচলতে এই ধন সৰকাইছিল। কিন্তু সেই ধন অথলে বেংক কৰ্তৃপক্ষই সৰকাইছিল না আন হেকাৰে সৰকাইছিল এতিয়াও স্পষ্ট নহয়। গতিকে সেয়া তদন্ত প্ৰক্ৰিয়া সেয়া চলি আছে, সেয়া হয়তো অচিৰে ওলাব। কিন্তু যি নহওক, আচলতে দুটা দিনৰ অন্তত হ'লেও যিধৰণে আচলতে বিচাৰিছিলে অধ্যক্ষগৰাকীয়ে যে তেওঁলোকৰ যিহেতু ধন, যিখিনি একাউণ্টৰ যি ধন, সেই ধন ঘূৰাই লাগে, অৱশেষত সেয়া লিখিত প্ৰতিশ্ৰুতি প্ৰদান কৰিলে বেংক কৰ্তৃপক্ষই, কাৰণ তেওঁলোকৰ ভুল স্বীকাৰ কৰিছে, কাৰণ তেওঁলোকে যে ভুল হৈছিলে আৰু সেই ভুল স্বীকাৰ কৰিছে। জয়ন্ত, মই আকৌ কৈছোঁ, কাৰণ যিহেতু চাওক আজিৰ তাৰিখত বেংকৰ যিসমূহ প্ৰবঞ্চক বা বেংকৰ যিসমূহ আচলতে অনলাইন ফ্ৰড থাকে, সেই ফ্ৰডবোৰক লৈ বিভিন্ন সময়ত আমি এৱাৰনেছ কৰোঁ, বিশেষকৈ বেংক কৰ্তৃপক্ষই হওক বা আৰক্ষী ফালৰ পৰা এৱাৰনেছ কৰা হয়। কিন্তু সেই এৱাৰনেছ কৰাৰ বিপৰীতে কিন্তু বেংক কৰ্তৃপক্ষই নিজেই আচলতে এই ধৰণৰ প্ৰবঞ্চনাৰ জালত ভৰি দিব লগা হ'ল, কাৰণ এই মুহূৰ্তলৈ যিহেতু বেংক কৰ্তৃপক্ষ আচলতে এই ফ্ৰডত জড়িত হৈ আছেনে সেয়া নিশ্চিত নহয়, কাৰণ বেংক নিশ্চয় তদন্ত অব্যাহত আছে আৰু তদন্তত সকলো দিশ জল জল পটপটকৈ ওলাই পৰিব। কিন্তু এই মুহূৰ্তত সবাতোকৈ ডাঙৰ খবৰ এয়াই যে 76 লাখ টকা, যাৰ হেমাহিৰ বাবে, যাৰ দায়িত্ব জ্ঞানহীনতাৰ বাবে এনেকুৱা ধৰণৰ এটা ঘটনা সংঘটিত হ'বলৈ পালে, এটা অবাঞ্ছিত, এটা অনাকাংক্ষিত ঘটনা। 1 লাখ 2 লাখ টকা নহয়, 76 লাখ টকা এখন কলেজৰ এটা একাউণ্ট, যিটো প্ৰাইমেৰী একাউণ্ট বুলি ইতিমধ্যে প্ৰিন্সিপালগৰাকীয়ে উল্লেখ কৰিছে, যিটো একাউণ্টৰ পৰা 2000 টকাৰ লেনদেন হ'লেও অধ্যক্ষগৰাকীলৈ এটা ফোন আহে বেংকৰ পৰা, কিন্তু 76 লাখ টকাৰ ক্ষেত্ৰত কিয় অনীহা প্ৰকাশ কৰা হ'ল, কিয় এটা ফোন কৰা নহ'ল বা কিয় ইয়াৰ সত্য নিৰ্ণয় কৰা নহ'ল, নিৰূপণ কৰা নহ'ল, তাকে লৈ আশ্চৰ্য প্ৰকাশ কৰিছে অধ্যক্ষগৰাকীয়েও। কিন্তু অৱশেষত স্বস্তিৰ নিশ্বাস যে 76 লাখ টকা এতিয়া উভতাই দিবলৈ ৰাজি হৈছে বেংক কৰ্তৃপক্ষই।